Oh, Ansa. Oh. Oh, deh. Itu doi. Doi seher ratu bal. Rob, ya aru lob di surah. Aru lob di. Lob mitha di. খাই ভাল লাগো না ভাল লাগো মুকুল পিছি দিবে নি পুরতু আনবা দিছিল বতর পাপ কই দিয়া এ খাই লো ওই হকি খা অ দে মানে বিহু টাকে লকে খাই ভাল লাগে দই খাবাই না পাং বিহু বলি দই সিরা খাল থাকে পিছি কেনে খা লাগছিল দই তো খাই হ্যাঁ মজা এ বড়িয়া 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 একদম হাত খান আঠা আঠা হয়ে গেছি মোর অন্তরা দই তেনেকৈ নাচাবা বৰ মৰম লগাকৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ একদম ফাৰ্ষ্ট ক্লাছ হৈছে এইবাৰ আমাৰ গাঁৱৰ মানুহ মাখাতক ফেল কি লাগি চাই থাকিব মই যে বহুদিন নাচাই নাই নহ'লেতো আৰু ভালকৈ নাচিব পাৰিলো হয় একদম বহুত ভাল হৈছে আৰু নাচো অ সুন্তৰা দৈ তেনেকৈ নাচাবা বৰ মৰম লগাকৈ অ সুন্তৰা দৈ তেনেকৈ নাচাবা বৰ মৰম লগাকৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ অ সুন্তৰা দৈ তেনেকৈ নাচাবা হ'ব দে তই পুৰা ফাইনেল এক্ট্ৰেছ হবি আৰে খুন্দি মানে মই চাকৰ তাকে আজি কি বিহু সেইকাৰণে আজি মোৰ মনটো বিৰাট ভাল লাগি আছে আজি একলাই বিহু নহয় তো কালিও আছে এই চাকৰ কালি কাৰ বিহু মানুহ বিহু আজি পিছে কাৰ বিহু আজি মানুহে ফুৰ্তি কৰে হয় নেকি দে বুজিলে আমি কিয় চাই আছো আমি ফুৰ্তি কৰক নাচো দে মামী গান এটা গাই দি গান গাব লাগিব উপায়টো নাই গাবহে লাগিব মামা অ ভাগি আছো আসুন আনা না জাঙে
বিহু বাদ দে, মই আগতে গম পাওঁ নহয়, তহঁতে এইবোৰ বাহানাহে জুৰিছ, আগৰ পৰাই তই এইবোৰ গিলি থাক। কি কৰবে, আজি বিহু বতৰ যে, অকণ ফুটি ফাটা কৰিব লাগিব আৰু। ভাগিন, চবে মিলি ফুটি কৰিব লাগিব। তাকে মামিদেউ, ফুটি মাৰোতে মই নাচি নাচি পুৰা একদম ভাগৰ নালাগে, আমি নাচি থাকিম। ভণ্টি বিয়ে কৰাবি না? কি যে কথাবোৰ কয় নহয় আৰু, যে মই গাইছো আৰম্ভ কৰি দিছো দেই, আপোনালোকে ভালকৈ নাচিব কিন্তু। চাকৰি মোৰ দূৰণি তোমালৈ মনত পৰে, ৰাতি ৰাতি গভীৰ টোপনি, তুমি থাকা ইণ্ডিয়াত মই থাকো আমেৰিকাত, সদায়ে মই ফোন কৰো বিজি দেখাই তোমাৰ মোবাইলত, হম হম কৈ যেতিয়া জ্বলে জুই বুকুতে, চকুত নাহে টোপনি জান তোমাৰ বে জানমনি, তুমি মোৰ কামনা বাসনা, তুমি মোৰ জীৱনৰ ভৰসা, তুমি মোৰ নয়ন। এনেকুৱা লাগিছে বাৰু।